Hello guys, welcome to my YouTube channel. Aji amar channel akobar punor swagatam janaisu. Aji amar ase handballot eta program tat ami jabo laisu. Apunaloke sai jao ki ki hoy ki nigo hoy. Ami goi asu program mane amar handball filole. Proti bosore Dipawali upolokkhe filo thaki lagua hoy. Ebar amar Kasijan gaon এই কাৰ্যসূচীখন আৰম্ভ কৰিছে চাই বহুত ভাল লাগে কি ক'ব আৰু আপোনালোকে চাই যাব কেনেকুৱা লাগে আৰু কমেণ্ট কৰি জনাব ইমান ধুনীয়াকৈ হাৰি হাৰি লগাই মমবাতি গোটেই আমি আহি পালোঁ বৰ্তমান ফিল্ড এতিয়া ফিল্ডত মানুহ নাই অলপ দেৰি পিছত আহিব মানে আৰু চাই যাওক আপোনালোকে কেনেকুৱা লাগে বহুত ভাল লাগে চাই এতিয়া মানুহ আহি আছে চাৰজন এজন আহিলে এয়া মৰমেৰে গোটেই হাৰি হাৰিকৈ লাইন পাতিছে আকৌ এতিয়া অনাৰ হোৱাৰ লগে লগে মমো জ্বলাব আপোনালোকে চাব কেনেকুৱা লাগে আৰু কমেণ্ট কৰি জনাব ভাল লাগিলে মানে এয়া মম হাৰি হাৰিকৈ গোটেই ফিল্ডত থৈ দিয়া হ'ল আৰু অলপ পাছত আন্ধাৰ হ'ব আন্ধাৰ হোৱাৰ লগে লগে মম জ্বলাব চাই এয়া চাওক ক'লে আন্ধাৰ হোৱালৈ বাচ্চাই আছে আমি ৰৈ আছোঁ আন্ধাৰ হোৱালৈ এইফালে আহিছে আমাৰ বন্ধুকেইজন আহিছে আৰু আহিছে এইফালেও আমাৰ বন্ধুকেইজনে ৰখি আছে বহি আছে আন্ধাৰ হোৱালৈকে